আমি ফাইনেলি তত দুখিলো আর আজি ব্লগটো ইমান ধুমাকা হবলৈ গৈ আছে আপোনালোকে ভিডিওটো কিন্তু স্কিপ নকৰাকৈ চাই মই হেৰি আৰু হিমন্ত দা অহাৰ লগে লগে আমি এখন ফুলাম গামোচাৰ তাক সম্বৰ্ধনা জ্ঞাপন কৰিলোঁ আৰু দাদাৰ গানবোৰ আমি উপভোগ কৰিলোঁ কাৰণ আজি দাদা মানে ইমান সাজু হৈ অহা নাই যিহেতু আমি এটা ঐক্য ফাউণ্ডেশ্যন ধুবুৰী জিলাৰ উদ্যোগৰ পৰা ফলানাথ বিশ্ববিদ্যালয় আমাৰ কলেজৰ সহযোগত প্ৰতিমা পাণ্ডে বৰুৱাৰ গোৱা গীতৰ কৰ্মশালা দুইদিনীয়া কৰিছিল আজি হৈছে অন্তিম দিনা যি প্ৰগ্ৰাম আছিল এয়াই আমি হিমন্ত দাদাক সেইকাৰণে মঞ্চত মাতিছোঁ আমাৰ গীতবোৰ পৰিৱেশন কৰি লোৱাৰ কাৰণে আৰু আমিও মঞ্চত বহিলোঁ আমাৰ গীতো পৰিৱেশন কৰক ৰাইজেনে কি কয় আপোনালোকেও পৰিৱেশন কৰক যদি ভাল লাগে ভিডিঅ'টো চাই প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু এটা কমেণ্ট কৰি দিব দেই আৰু ইমান মনোযোগেৰে সকলোৱে চাই আছিল ফটো মাৰি আছিল ভিডিঅ' বনাইছিল আমিতো ওপৰৰ পৰা ইমান এটা উৎসাহ হৈছে বহুত ভাল লাগিছে এনেদৰে আমি গীতবোৰ পৰিৱেশন কৰিলোঁ আৰু হিমন্ত দাৰ যোৱাৰ সময় হৈ গ'ল যিহেতু আৰু সেয়াই আমি সকলোৱে ফটো উঠিলোঁ ভিডিঅ' বনালোঁ বহুতখিনি কৰিলোঁ আৰু যিয়েই নহওক বহুত ভাল লাগিছে আহিছে আজি আৰু হিমন্ত দাৰ যোৱাৰ লগে লগে আমি ঘৰলৈ উভতি আহিলোঁ